নমস্কাৰ বন্ধুসকল, মই ৰক্তিম হাজৰিকাই মোৰ ইউটিউব চেনেল ৰিয়েল হিৰোলৈ মই আপোনালোকক পুনৰবাৰ স্বাগতম জনাই মই বৰ্তমান উপস্থিত আছোঁ বিশ্বনাথ চাৰিআলি বামগাঁও অঞ্চলত। আৰু এই বামগাঁৱৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি আঞ্চলিক নামঘৰ, সেই নামঘৰ প্ৰাংগণত মই বৰ্তমান উপস্থিত আছোঁ। আৰু ইয়াত আজি উপস্থিত হোৱাৰ এটা মূল কাৰণ আছে যে আমি এভাগ ভাওনা কৰিবৰ বাবে সুদূৰ ডিব্ৰুগড়লৈ গৈ আছোঁ। হয় বন্ধুসকল, তাৰ মূল কাৰণটো হৈছে অসম আন্দোলনৰ এজন অগ্ৰণী নেতা আৰু তেখেত ডিব্ৰুগড় যি জিলা সাহিত্য সভা আছে তাৰ প্ৰাক্তন সম্পাদক, লগতে তেখেত হৈছে সদৌ অসম নামঘৰ সমন্বয় সমিতিৰ প্ৰতিষ্ঠাপক সভাপতি। আৰু ইয়াৰ উপৰিও যি বৰ অসম নাট্য গোষ্ঠী আছে, সেই বৰ অসম নাট্য গোষ্ঠীৰ তেখেত এজন আহ্বায়ক, অগপদলৰ প্ৰাক্তন সম্পাদক ডিব্ৰুগড় জিলাৰ। এই মহান নেতাজন, এই মহান ব্যক্তিজনৰ বিয়োগ ঘটে আৰু তেখেতৰ পৰিয়ালবৰ্গে তেখেতৰ আত্মাৰ সদগতিৰ কাৰণে এভাগী ভাওনা আগবঢ়াই তেখেতৰ পুত্ৰ ND24ৰ স্বত্বাধিকাৰী শ্ৰদ্ধাৰ কৃষুৰ বৰাদেৱে নৃসিংহ যাত্ৰা ভাওনাভাগ, আৰু এই নৃসিংহ যাত্ৰা বা নৃসিংহ মুৰাৰী এই ভাওনাভাগ কৰিবৰ বাবে আমি গৈ আছোঁ ডিব্ৰুগড় জিলালৈ। আৰু ভাওনাভাগ পৰিচালনা কৰিছে ভাস্কৰ্য মঞ্জিত আৰু তেখেতৰ কনিষ্ঠ ভাতৃ প্ৰাণজিত হাজৰিকাদেৱে। আৰু খুব এটা ধুনীয়া, ভাল লগা এটা অভিজ্ঞতা, যিহেতুকে তাতো মই এটা চৰিত্ৰত অভিনয় কৰিবলৈ পাইছোঁ, নিজকে ধন্য মানিছোঁ। আমি গৈ আছোঁ ডিব্ৰুগড়লৈ এক যাত্ৰা কৰিবলৈ। আমি ভাওনাৰ আখৰা গৃহত ঘটা প্ৰতিটো সৰু বৰ ঘটনাৰ লগতে আমি যাত্ৰাকালত পৰা প্ৰত্যেকটো অভিজ্ঞতা এই ভিডিঅ'টোৰ জৰিয়তে সাঁচি ৰাখিবলৈ চেষ্টা কৰিম। তেনেহ'লে বন্ধুসকল, আপোনালোকে চাই থাকিব ৰক্তিম হাজৰিকাৰ ৰিয়েল হিৰো। আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেন্তেহ'লে আহক আমি ভিডিঅ'টোৰ ভিতৰলৈ সোমাই যাওঁ। আহক ইতিমধ্যে আমাৰ ভাওভাৰীয়াসকল আহি পেলাই উপস্থিত হৈছে। একেতে দুটা ভাও লৈছে, এটা হৈছে বিজয় আৰু এটা হৈছে ব্ৰহ্মা। এয়া আমাৰ, মই বিষ্ণুৰ চৰিত্ৰত অভিনয় কৰিছোঁ আৰু এয়া মোৰ পত্নী লক্ষ্মী আই, আৰু এয়া হৈছে জয়। আৰু আমাৰ, মই চিনি পোৱা নাই, ভাওকেইটা কৈ দিলে ভাল হ'ব। মই দৈত্যৰ ভাওত আছে। আপুনি দৈত্যৰ ভাওত আছে। Oh.
আহিলা আহিলো আহিলো বলা তোমালোকে রাখিবা তাকে তাকে রাস্তা কিন্তু পানী হৈ আছে সব সকলোখিনি সাজু যাবৰ ন আহিলা প্ৰাইজ আহিলে ন সকলো ও ইয়া আহিলে এয়া সব আমাৰ ওই মৃদুল দা মেকআপত যাব ধন্যবাদ দা কিবা ক নমস্কাৰ এ আমি ওলালো ডিব্ৰুগড়লে মই হিৰোইন কফি বগাম সকলে নিজৰ নিজৰ ভাগ হব জয় শংকৰদেৱ আপোনালোকে চাই থাকিব আমি ডিব্ৰুগড়লে যাওঁতে বাটত যিখিনি অভিজ্ঞতা পাওঁ এই ভিডিঅটোৰ জৰিয়তে সাঁচি ৰাখিবলৈ চেষ্টা কৰিম এইটো আমাৰ বৰাহ পথাৰ দেখুৱাই দিছো আগতে বাটত খাবৰ কাৰণে সকলোকে গ্ৰুপত মেছেজ দিছে চাউল এপোৱা এপোৱা লৈ আহিব লাগিব আমাৰ সকলোখিনি চাউল লৈ আহিছে এটা খিচিৰি বনাই খোৱাৰ দায়িত্বটো চাউল বোলে চবে মিক্স আনিছে হয় সেই খানা বুলি ক'লে একচুৱেলি সেই মিক্স খানাটোহে বোলে খানা বুলি কয় আগতে আমাৰ খানা বুলি ক'লে কি হয় এক জেগাৰ পৰা চবেই কিনি লয় সেইটো আৰু ঘৰত বনাই খোৱা আৰু বাটত কিনি পেলাই খোৱা একেই কথা চবেই যদি এপোৱা এপোৱা চাউল লৈ আহে লগত সেই চাউলখিনি মিক্স কৰি খানা খোৱাটো মজাটো বেলেগ আহি আহি গহপুৰ পাইছোহি ৰাস্তাত চবেই ভাগৰে জোগৰে আহিছে কোনোবাই কোনোবাই চাহ খাইছে কোনোবাই কোনোবাই ৰোল খাইছে এয়া দেখিছে সকলো আড্ডাত ব্যস্ত আমাৰ যাত্ৰাটো বহুত ডাঙৰ আমি আৰম্ভ কৰিছোঁ তেজপুৰৰ পৰা তেজপুৰৰ সূত্ৰধাৰীৰ পৰা আৰম্ভ আমাৰ একে লখিমপুৰত গায়ন বায়নলৈকে মানে আমাৰ এটা লং ডিষ্টেঞ্চ আৰু এই গোটেই ভাৱৰীয়াখিনি তেনেকৈ লৈছোঁ কৃষ্ণ আমাৰ চতিয়াৰ নাশংকৰ আছে এয়া আমাক কেইখন মুম্বাইৰ পৰা গান গাবলৈ আহিছে এয়া আমি যাত্ৰা কৰি আছোঁ ডিব্ৰুগড়লৈ সকলোকে দেখুৱাই দিছোঁ একবাৰ চাওক এয়া আপোনালোকে চাওক টোপনি ধৰিছে নাই নাই দাদা এয়া দাদা কওক আপুনি ক'ৰ পৰা আহিছে বঙাবাৰীৰ পৰা আহিছে চব একদম পুৰা এনজয় কৰি কৰি আহি আছে আৰু এই ৰাইজৰ কিমান ফূৰ্তি চাওক এই আৰম্ভ হ'লে আমাৰ নানা আমি ইতিমধ্যে আহি পেলাই লখিমপুৰ পাইছোহি এয়া চাওক আপোনালোকক অকণমান দেখুৱাই দিছোঁ লখিমপুৰ টাউনখন আমি এয়া গৈ আছোঁ আপোনাৰ ডিব্ৰুগড় অভিমুখে অকণমান আগত গৈ পেলাই ৰৈ পেলাই চাহ খাম তাতো দেখুৱাম চাই থাকিব তেন্তেহ'লে আপোনালোকে এই সৰু সৰু মুহূৰ্তবোৰ ভাল পাব আমি আহি আহি গোগামুখৰ এয়া হনুমান মন্দিৰ আমি অকণমান মন্দিৰৰ ভিতৰলৈ সোমাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাওক একভাগ সুন্দৰ মন্দিৰ এয়া দেখুৱাইছোঁ ইয়াতে এতিয়া সন্ধিয়া যি আপোনাৰ ইয়াতে ভজন হয় সেয়া ভজন চলি আছে খুব ভাল লাগিব আহক অকণমান ভজন দেখুৱাই যাওঁ আহিছোঁ যিহেতুকে ইয়াত চাওক আপোনালোকে মন্দিৰৰ ভিতৰ ভাগত সুন্দৰভাৱে ইয়াত পৰিৱেশন কৰি আছে আমি চাহ খাবলৈ বহিছোঁ গোগামুখৰ হোটেলত মোৰ লগত আছে জান্দা আমাৰ নাৰদৰ ঘৰত ভাৱত অভিনয় কৰা সমীৰ আৰু আমাৰ এয়া তোমাৰ নামটো কৈ দিয়া ডিব্ৰুগড় পাই গ'লোহি আমি আহি আছো কাইলৈ য'ত ভাওনা ভাগ আমি কৰিম আপোনালোকে চাই থাকিব বলক এতিয়া আমি গৈ আছো আমি য'ত অনুষ্ঠান কৰিম আৰু তাত বেলেগ বেলেগ অনুষ্ঠান এতিয়া হৈ আছে
আমি বৰপেটাৰ পৰা অহা এটি থিয় নাম আছে, সেই নামভাগ দেখুৱাবলৈ চেষ্টা কৰিম। আহক আমি সোমাই যাওঁ। ভাওনা কৰিবলৈ আহিছোঁ, মনটো খুব ভাল লাগিছে। সোমাই অহাৰ লগে লগে আমাৰ পৰিৱেশ আমি ইয়াত দেখিবলৈ পাইছোঁ। তাহলে আপোনালোকে চাই থাকিব, মই বৰপেটাৰ পৰা অহা যিটো থিয় নাম হৈ আছে সেই নামভাগ দেখুৱাবলৈ আপোনালোকক যত্ন কৰিম। আহক তেনেহ'লে আমি আকৌ নামৰ মাজলৈ সোমাই যাওঁ। আমি যিজন মহান ব্যক্তিৰ আমি কৰোণত ভাওনা ভাগ কৰিবলৈ আহিছোঁ, সেইজন ব্যক্তি মই আপোনালোকক দেখুৱাইছোঁ। চাওক, প্ৰয়াত এয়া থানেশ্বৰ বৰহাদেৱ। এয়া মোৰ লগত হিৰণ্য কশিপু বহি লৈছে খাদ্য গ্ৰহণ বাৰু যিয়ে নহওক, ইয়াত দেখুৱাই দিছো। চাওক, সকলো আহিছে, ভাল লাগিছে। গাৰ্জেন সমিতিৰ মানে সম্পাদিকা কবিতা বৰুৱা বাইদেউ। ইতিমধ্যে আমি হোটেলৰ কোঠা পালোহি আৰু এতিয়া অলপ ফ্ৰেছ হ'লোঁ। ফ্ৰেছ হৈ পেলাই অলপ এতিয়া ৰেষ্ট কৰোঁ। কাইলৈ যিহেতুকে ভাওনাত ভাও দিব লাগিব, সেইকাৰণে অকণমান শুই লওঁ। অকণ দেৰিয়ে হৈ গৈছে, আমি আহি পেলাই পায় য'ত ভাওনা কৰিম তাত ভাতমুঠি গ্ৰহণ কৰিলোঁ আৰু ভাতকেইটা খাই আহি পেলাই আমি ইয়াতে এতিয়া অলপ ৰেষ্ট কৰিম। বন্ধুসকল, বৰ্তাই চুকতকৈ বেছি কোমল পাইছে, কৈছে বাঁহৰ চুচলিত খোৱা মানুহ এয়া মঞ্জিতৰ বৰদেউতাক দেই। মই সকলোকে খুৰা সকলোকে চিনাকি কৰাই দিছো। এয়া শুনিছা নহয়, মানুহে টুকটুকিয়াই আছে দুৱাৰ। এয়া উঠিবলৈ ক'লেই ৰাইজ, এতিয়া ৰাতি পুৱালে উঠোঁ আৰু সময় হ'ল। হোটেলৰ কোঠাত বেছি দেৰিলৈকে শুই থাকিব নোৱাৰি, ঘৰৰ বিচনাৰ নিচিনাটো নহয়, দৰ্জাত আহি টুকটুকিয়াই দিয়ে আৰু। গতিকে ভিডিঅ'টো মই আজিলৈ ইমানতে সামৰিলোঁ। ইয়াৰ পৰৱৰ্তী ভিডিঅ'টো আপোনালোকে অপেক্ষা কৰিব, চাই থাকিব মোৰ চেনেলটো ৰক্তিম হাজৰিকাৰ ৰিয়েল হিৰো। আজিলৈ ধন্যবাদ।